Hi guys, welcome back to my YouTube channel Coaching Zone. Sotosoti hokol aji tumalokor osorole agborhai loisu unnoti maths or video aru jemi ei video tu discuss korim class 8 maths textbook 11.1 on helone 2 number পার্টি এটি মধ্যে আমি ইয়ার এটা পার্টত আমি এই পার্টিৰ বিষয়ে কিছু কথা শিকিছো জানিছো যে কিয়াত কেনে কোৱা ধৰণৰ সূত্র আছে আমি কি কি কথা জানিব লাগিয়া আৰু লগতে ইয়াৰ যদি এক নম্বৰ অংক হেইটো সমাধান কৰিবলৈ চেষ্টা কৰিছো আৰু আজি আমি এই দুটা পার্টত ইয়াৰ দুই নম্বৰ আৰু তিনি নম্বৰ অংকটো সমাধান কৰিবলৈ চেষ্টা কৰিম গতিকে আহাচোন এই বিষয়ৰ নগৰ ভিডিঅটো মাজতে যাৰ অংকটো সমাধান কৰিবলৈ চেষ্টা কৰো গতিকে আমাৰ ইয়াত যদি দুই নম্বৰ প্ৰশ্নটোত কৈছিল যে এটা ট্ৰেপিজিয়ামৰ কালি 34 বৰ্গ চেণ্টিমিটাৰ যদি ট্ৰেপিজিয়ামটোৰ সমান্তৰাল বাহুযোৰৰ এডালৰ দৈৰ্ঘ 10 চেণ্টিমিটাৰ আৰু ইহঁতৰ মাজৰ দূৰত্ব 4 চেণ্টিমিটাৰ হয় তেন্তে আনডাল অৰ্থাৎ ব্ৰেকেটৰ দিছে সমান্তৰাল বাহুৰ দৈৰ্ঘ উলিওৱা গতিকে আমি জানো যে ট্ৰেপিজিয়াম এটাৰ ক্ষেত্ৰত এজোৰ সমান্তৰাল আমাৰ দৈৰ্ঘৰ রেখাখণ্ড থাকে আর সেই রেখাখণ্ডর দল এডালর মান দিছে গতিকে আমি আনডালর মান কি হব সেইটা উলিয়াব লাগিব গতিকে প্রথমতে আমি ইয়াত সেইখানি আমি যেখানে আমার দিছে তথ্য সেই তথ্যখানি আমি আমি প্রথমতে ইয়াত পাতি লৈছো গতিকে এনেকুৱা ধৰণে দিয়া থকা তথ্যখিনি লিখাৰ পিছত ট্ৰেপিজিয়ামৰ কালি 34 ডিগ্ৰী চেণ্টিগ্ৰেড এডাল সমান্তৰাল বাহুৰ দৈৰ্ঘ 10 চেণ্টিমিটাৰ আৰু মাজৰ দূৰত্ব 4 চেণ্টিমিটাৰ এইখিনি লিখাৰ পিছত এতিয়া আমি ধৰি ল'ম যিডাল আমাৰ সমান্তৰাল ৰেখাখণ্ডৰ মান উলিয়াব কৈছিল সেইডালৰ মানটো আমি এক্স বুলি ধৰি ল'ম কাৰণ তেতিয়াহে আমি ইয়াৰ যিটো এপ্ৰপ্ৰিয়েট মান সেইটো আমি পাই যাম গতিকে ইয়াত আমি লিখি লৈছোঁ যে আনডাল সমান্তৰাল বাহুৰ বা ৰেখাখণ্ডৰ দৈৰ্ঘ ইজ ইকুৱেল টু এক্স বুলি আমি ধৰি লৈছোঁ এতিয়া আমি একৰ্ডিং টু কুৱেশ্যন অৰ্থাৎ আমাৰ প্ৰশ্নমতে আমাক কৈছিল যে যিটো আমাৰ ট্ৰেপিজিয়াম ট্ৰেপিজিয়ামটো আমাৰ যিটো কালি সেই কালিটো আমাক দিয়া আছিল 34 চেণ্টিমিটাৰ গতিকে আমাৰ যিটো ট্ৰেপিজিয়ামৰ সূত্ৰ সেইটো সূত্ৰমতে হ'ব হাফ ইনটু সমান্তৰাল বাহুযোৰৰ অৰ্থাৎ তাৰ যিটো দৈৰ্ঘ আছে সেই দৈৰ্ঘ দুটাৰ যোগফল অৰ্থাৎ আমাৰ বাহুৰ সমষ্টি ইনটু এইডছ এইডছ বুলি ক'লে আমি উচ্চতা বা উন্নতি দুয়োটাই বুজিম গতিকে আমাৰ ইয়াত যিহেতু আমাৰ কালিটো 34 দি আছিল ইজিকেল টু 34 ইতিমধ্যে আমি কৈছে 34 চেণ্টিমিটাৰ স্কুৱেৰ আমি ইয়াত লিখিব লাগিব এতিয়া আমি এইটো যিটো সূত্ৰ আছে এই সূত্ৰটোত আমাৰ তথ্যখিনি ভৰাই ল'ম গতিকে হাফ ইঞ্চ সমান্তৰাল বাহুৰ সমষ্টি গতিকে এডাল বাহুৰ মান আমাৰ ইতিমধ্যে 10 চেণ্টিমিটাৰ দিয়া আছে গতিকে আমি 10 চেণ্টিমিটাৰ লিখিম আৰু লগতে আনডাল বাহুৰ মানে আমি এক্স বুলি ধৰি লৈছোঁ সেয়েহে প্লাছ এক্স দিম কাৰণ যিহেতু আমি সমষ্টি বুলি কৈছোঁ গতিকে সমষ্টি বুলি ক'লে যোগফল বুজায় তাৰপিছত আমাৰ ইনটু এইডছ আমাৰ দুয়োডাল বাহুৰ মাজৰ দূৰত্বটো ইয়াত এইডছ বুজাব অৰ্থাৎ ইয়াত উন্নতি বুজাব গতিকে আমি ইয়াত লিখিম 4 চেণ্টিমিটাৰ আৰু ইজিকুৱেল টু 34 চেণ্টিমিটাৰ স্কুৱেৰ আৰু এতিয়া আমাৰ ইয়াত দেখিবলৈ পাইছোঁ যে আমাৰ দুটো তল ফালে আছে আৰু চাৰিটো ওপৰ ফালে আছে গতিকে কটাকটি যাব কটাকটি যোৱাৰ ফালে আমাৰ 2 চেণ্টিমিটাৰ ৰৈ যাব গতিকে 10 চেণ্টিমিটাৰ প্লাছ এক্স হোল ইনটু 2 চেণ্টিমিটাৰ হ'ব ইজিকুৱেল টু আমাৰ 34 চেণ্টিমিটাৰ স্কুৱেৰ আমাৰ আহি যাব এতিয়া যদিহে আমি আমাৰ ইয়াত যিটো ইতিমধ্যে আমি পাই অহা বিভিন্ন ধৰণৰ বিধি অনুসৰণি ইয়াত আমাৰ দুইৰ লগত 10টো পূৰণ হ'ব গতিকে 20 চেণ্টিমিটাৰ প্লাছ আমাৰ দুইৰ লগত আকৌ এক্সটো পূৰণ হ'লে আমাৰ 2 চেণ্টিমিটাৰ এক্স হ'ব গতিকে 2 চেণ্টিমিটাৰ ইনটু এক্স বুলি লিখিব পাৰোঁ তাৰপিছত আমাৰ ইয়াত 34 চেণ্টিমিটাৰ স্কুৱেৰটো আকৌ ইয়াত তেনেকৈ এবাৰ লিখি দিম গতিকে লিখাৰ পিছত আমাৰ এতিয়া আমি যিহেতু ইতিমধ্যে পাই আহিছোঁ যে আমাৰ সমীকৰণৰ ক্ষেত্ৰত আমাৰ সমানচিহ্ন এফালে ইফাল কৰিলে চিনৰ পৰিৱৰ্তন হয় গতিকে আমাৰ ইয়াত 2 চেণ্টিমিটাৰ ইনটু এক্স থাকিব আৰু 34 চেণ্টিমিটাৰ স্কুৱেৰ পিছত আমাৰ যিহেতু 20 চেণ্টিমিটাৰ স্কুৱেৰ আগফালে যোগ চিন আছিল গতিকে এইফালে আহিলে আমাৰ বিয়োগ হ'ব অৰ্থাৎ আমাৰ মাইনাছ 20 চেণ্টিমিটাৰ স্কুৱেৰ আমি লিখিব পাৰোঁ ইয়াৰ পাছত এতিয়া আমি
আকৌ আমাৰ যিটো লেফ্ট চাইডে আছে সেইটো আমি এবাৰ তেনেকৈয়ে লিখি দিম যে 2 সেণ্টিমিটাৰ ইনটু এক্স। আৰু এইফালে যদি আমি 34 সেণ্টিমিটাৰ স্কুৱেৰ পৰা 20 সেণ্টিমিটাৰ স্কুৱেৰ বি কৰোঁ তেন্তে আমাৰ ইয়াত হাতত হ'ব 14 সেণ্টিমিটাৰ স্কুৱেৰ। গতিকে এতিয়া আমি যদি ইয়াত এক্সটো ৰখোঁ গতিকে এক্সৰ লগত 2 সেণ্টিমিটাৰ পূৰণ হৈছিল, গতিকে এইফালে আহিলে আমাৰ হৰণ হ'ব, অৰ্থাৎ আমাৰ 2 সেণ্টিমিটাৰ তলত থাকিব, সেণ্টিমিটাৰে সেণ্টিমিটাৰ স্কুৱেৰ কাটি দিলে আমাৰ 1 সেণ্টিমিটাৰ থাকিব আৰু 2 চৈধ্য কাটি দিলে আমাৰ 7 থাকি যাব। গতিকে আমি গম পালোঁ যিটো এক্সৰ মান সেই এক্সটোৰ মানটো হ'ব আমাৰ 7 সেণ্টিমিটাৰ। গতিকে যদি সেই এক্সৰ মান 7 সেণ্টিমিটাৰ হয় গতিকে আমি লিখিব পাৰোঁ যে আমাৰ যিটো ট্ৰেপিজিয়ামৰ আন আমাৰ আনডাল যিডাল সমান্তৰাল বাহু মানিছে সেইটো হ'ল 7 সেণ্টিমিটাৰ, যিহেতু আমি এক্স বুলিলে আমাৰ সেই আনডাল সমান্তৰাল বাহুৰ মান ধৰিছিলোঁ, অৰ্থাৎ আনডাল সমান্তৰাল বাহুৰ মান এক্স। আমি এইখিনি কথা ইয়াত লিখি দিছোঁ 7 সেণ্টিমিটাৰ। গতিকে আশা ৰাখিছোঁ এইটো সকলোৱে বুজি পালে। ইয়াৰ পিছত আমাৰ যিটো 3 নম্বৰ প্ৰশ্ন সেইটোৰ মাজলৈ হৈছে। 3 নম্বৰ প্ৰশ্নটোত কৈছে যে এটা চতুৰ্ভুজৰ কৰ্ণডালৰ দৈৰ্ঘ্য 20 মিটাৰ আৰু ইয়াৰ ওপৰত বিপৰীত শীৰ্ষ বিন্দু দুটাৰ পৰা টনা লম্ব দুডালৰ দৈৰ্ঘ্য 8.5 মিটাৰ আৰু 11 মিটাৰ চতুৰ্ভুজটো কালি নিৰ্ণয় কৰা। গতিকে ইয়াত আমাৰ যিকোনো এটা চতুৰ্ভুজৰ কথা কৈছে, গতিকে তাৰ এডাল কৰ্ণৰ মান দিছে। গতিকে কৰ্ণ বুলি ক'লে আমি জানো যে বিপৰীত দুটা শীৰ্ষ বিন্দু লগ লগোৱা আমাৰ ৰেখাখণ্ডডালেই হ'ল কৰ্ণ। গতিকে কৰ্ণৰ মান লৈছে আৰু ইয়াৰলৈকে টনা দুডাল আমাৰ কি লম্ব মান দিছে শীৰ্ষ বিন্দুৰ পৰা টনা। গতিকে ইয়াৰ পৰা আমি ইয়াৰ যিটো কালি সেই কালিটো উলিয়াব লাগিব। গতিকে আমি সূত্ৰ ইতিমধ্যে পাই আহিছোঁ, গতিকে সেই সূত্ৰমতে উলিয়াম। তাৰ আগতে আমি যিখিনি তথ্য দিছোঁ সেই তথ্যখিনি আমি প্ৰথমতে লিখি লৈছোঁ। গতিকে আমাৰ এইখিনি তথ্য দিয়া হৈছিল যে চতুৰ্ভুজটোৰ কৰ্ণডালৰ দৈৰ্ঘ্যটো 20 মিটাৰ আৰু কৰ্ণলো বিপৰীত শীৰ্ষ বিন্দু এটাৰ পৰা টনা লম্ব দুডালৰ দৈৰ্ঘ্য ক্ৰমে 8.5 মিটাৰ আৰু 11 মিটাৰ। গতিকে এইখিনি তথ্য আমাৰ দিয়া হৈছে। গতিকে এইখিনি তথ্য দিয়াৰ পিছত এতিয়া আমাৰ যিটো চতুৰ্ভুজৰ কৰ্ণৰ মান, চৰি, যিটো আমাৰ কালিৰ মান, সেই কালিৰ মানটো উলিয়াব লাগিব। গতিকে আমাৰ কালি চতুৰ্ভুজটোৰ কালি যোগিলটো আমি ইয়াত লিখিম 1/2 ইনটু 1/2 লম্ব। গতিকে 1/2 লম্ব মানে হ'ল আমাৰ যি দুটা শীৰ্ষ বিন্দুৰ পৰা, বিপৰীত শীৰ্ষ বিন্দুৰ পৰা আমি কৰ্ণলৈ আমি লম্ব টানিছিলোঁ, সেই দুটাকে ইয়াত আমাৰ 1/2 লম্বৰ সমষ্টি বুলি কৈছে ইনটু কৰ্ণ। গতিকে 1/2 ইনটু 1/2 লম্বৰ সমষ্টি, অৰ্থাৎ 1/2 লম্ব এটা আছে আমাৰ 8.5 মিটাৰ আৰু এটা আছে আমাৰ 11 মিটাৰ। গতিকে এই দুটা যোগ হ'ব আৰু তাৰ লগত আমাৰ কৰ্ণৰ মান, যিহেতু আমাৰ ইয়াত কৰ্ণৰ মান দিয়া আছে 20 মিটাৰ, গতিকে আমাৰ 20 মিটাৰ ইয়াৰ লগত পূৰণ হ'ব। গতিকে আমি ডাইৰেক্ট 2 টু 20 মিটাৰ কটাকটি কৰি দিব, যাৰ ফলত 10 মিটাৰ ৰৈ যাব। আল্টিমেটলি আমি ইয়াত 8.5 আৰু 11 মিটাৰ যদি আমি যোগ কৰোঁ তেন্তে আমি মান পাম, এইটো পাম 19.5 মিটাৰ আৰু তাৰ লগত আমি 10 মিটাৰ পূৰণ কৰিব লাগিব। যদিহে আমি পূৰণ কৰোঁ তেন্তে আমাৰ ইয়াত যিটো পূৰণ ফল সেইটো আহিব 195 মিটাৰ স্কুৱেৰ। 195 মিটাৰ স্কুৱেৰ আহিব আমাৰ ইয়াত এনচাৰ। এইটো মই সঠিককৈ লিখি দিছোঁ 195 মিটাৰ স্কুৱেৰ। গতিকে এতিয়া আমি ফালৰে যদিহে আমি কথাখিনি লিখি দিওঁ তেন্তে আমি লিখিম যে অৰ্থাৎ চতুৰ্ভুজটোৰ কালি ইজ ইকুৱেল টু, বা কালি হ'ব 195 মিটাৰ স্কুৱেৰ। গতিকে ছাত্ৰ ছাত্ৰীসকল, আশা ৰাখিম তোমালোকে এই দুটা অংক অতি ভালদৰে বুজি পালে। ইয়াৰ পিছৰ অংককেইটা তোমালোকৰ ওচৰলৈ অতি সোনকালে আমি আগবঢ়াই লৈ আহি আছোঁ। যদিহে ভিডিঅ'টো চাই ভাল লাগিল তেন্তে প্লিজ ভিডিঅ'টো লাইক কৰি দিবলৈ নাপাহৰিব, আৰু যদিহে এতিয়ালৈকে চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেন্তে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি বেল আইকনটোত প্ৰেছ কৰি দিব। ভিডিঅ'টো চোৱাৰ বাবে বহুত বহুত ধন্যবাদ। বি এলাৰ্টটো ছেভ।